বোকাখাতৰ যুগলাতি গাঁৱত জঘন্য ঘটনা এটা পাখণ্ডয়ে ধৰ্ষণ কৰি হত্যা কৰিলে এগৰাকী কিশোৰী বিগত কেবাদিনো ধৰি কিশোৰী গৰাকী প্ৰথম অৱস্থাত সন্ধানহীন হৈ আছিল পৰিয়ালৰ লোকে ভাবিছিলে কিশোৰী গৰাকী কোনোবাই অপহৰণ কৰিছে অথবা কৰবালৈ গৈছে পৰিয়ালৰ লোকৰ বিভিন্ন খা খবৰৰ পিছতো কোনো সন্ধান পোৱা নাছিল কিশোৰী গৰাকীৰ আৰু অৱশেষত কিশোৰী গৰাকীৰ উদ্ধাৰ হ'ল মৃত অৱস্থাত বোকাখাতৰ যুগলাতিত সংঘটিত হ'ল এটা জঘন্য ঘটনা এজন প্ৰাপ্তবয়স্ক লোকে হত্যা কৰি কিশোৰগৰাকীৰ মৃতদেহ পেলাই দিছিল দুৰ্গম অঞ্চলত কেইবাদিনো ধৰি কিশোৰগৰাকী সন্ধানহীন হৈ আছিল আৰু এই সম্পৰ্কত পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰাৰ পিছতো কোনো সুসূত্ৰ লাভ কৰা নাছিল অৱশেষত পৰিয়ালৰ লোকে এখন এজাহাৰ দাখিল কৰিছিল কিশোৰগৰাকী সন্ধানহীন হৈ থকা বুলি আৰক্ষী থানাত আৰক্ষীয়ে অনুসন্ধান কৰি জানিব পাৰিলে যে বোকাখাতৰে এজন ব্যক্তিৰ কামনাৰ বলি হ'ল কিশোৰীগৰাকী প্ৰথম অৱস্থাত লোকজনক আটক কৰা হৈছিল সোধা পোছাৰ বাবে আৰু আৰক্ষীয়ে যেতিয়া আটক কৰিলে লোকজনক তাৰ পিছতে ওলাই পৰিল উৰহীৰ ওৰ খগেন মুণ্ডা ওৰফে প্ৰীতম নামৰ এজন 50 বছৰীয়া লোকে কিশোৰীগৰাকীক ফুচুলাই নি দুৰ্গম অঞ্চলত ধৰ্ষণ কৰিছিল আৰু তাৰ পিছত নিজক বচাবৰ বাবে কিশোৰীগৰাকীক হত্যা কৰি পেলাই দিছিল দুৰ্গম অঞ্চলত বৃহস্পতিবাৰৰ পৰা সন্ধানহীন হৈ আছিল এই কিশোৰীগৰাকী ঘাতক খগেনৰ স্বীকাৰোক্তিৰ ভিত্তিত কুৰুৱাবাহী চহলাৰ পৰা এটা দুৰ্গম অঞ্চল যি অঞ্চলত মানুহৰ সঘন আজা নাই বা এটা প্ৰত্যন্ত অঞ্চল বুলি কোৱা যায় সেই অঞ্চলত অৰ্ধগলিত অৱস্থাত উদ্ধাৰ হৈছিল যুৱতীগৰাকীৰ মৃতদেহ প্ৰথম অৱস্থাত স্বীকাৰ কৰিছিল যে তেওঁ যুৱতী কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিল আৰু ধৰ্ষণ কৰাৰ পিছত হত্যা কৰি তাৰ পৰা নীৰৱে আঁতৰি গৈছিল চৰিত্ৰহীন এই 50 বছৰীয়া খগেন মুণ্ডা ওৰফে প্ৰীতম নামৰ লোকজনক জেৰা কৰাৰ পিছতে পোহৰলৈ আহে এই সমগ্ৰ ঘটনা এই ঘটনাক লৈ ইতিমধ্যেই বোকাখাতত সৃষ্টি হৈছে চাঞ্চল্যৰ এই যি খগেন ওৰফে প্ৰীতম এই লোকজনৰ বিৰুদ্ধে বহু পূৰ্বৰ পৰাই আছিল বিভিন্ন অভিযোগ বিভিন্ন অপৰাধমূলক ঘটনাৰ লগত জড়িত আছিল খগেন মুণ্ডা ওৰফে প্ৰীতম সততে কাজিয়া পেচালত লিপ্ত থকা খগেন মুণ্ডা ওৰফে প্ৰীতমে বহু সময়ত সংঘটিত কৰিছিল অপৰাধমূলক ঘটনা শনিবাৰে বোকাখাত আৰক্ষী চকীত কিশোৰীগৰাকীৰ পৰিয়ালে দাখিল কৰিছিল এজাহাৰ আৰু তাৰ পিছতেই অনুসন্ধান আৰম্ভ কৰিছিল আৰক্ষীয়ে প্ৰথম অৱস্থাৰ পৰাই সন্দেহৰ আৱৰ্তত আছিল খগেন মুণ্ডা ওৰফে প্ৰীতম কিয়নো খগেন মুণ্ডা ওৰফে প্ৰীতমৰ আগৰ পৰাই আছে অপৰাধজনিত হিষ্ট্ৰী আৰু সেই হিষ্ট্ৰীৰ আধৰে বোকাখাত আৰক্ষীয়ে আৰম্ভ কৰিছিল অনুসন্ধান আৰু আৰক্ষীৰ যি অনুমান আছিল সেই অনুমান সঁচা হৈছিল পৰৱৰ্তী সময়ত আটক কৰা হৈছিল খগেন মুণ্ডা ওৰফে প্ৰীতমক আৰু প্ৰীতমৰ স্বীকাৰোক্তিৰ ভিতৰত ভিত্তিতেই আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হৈছিল কিশোৰীগৰাকীৰ সন্ধান আৰক্ষীৰ তদন্ত ত্বৰিত গতিত আগবাঢ়িছে কি কাৰণত আচলতে খগেন মুণ্ডাই এনেধৰণৰ এটা ঘটনা সংঘটিত কৰিলে সেয়া এতিয়াও ওলোৱা নাই কিন্তু প্ৰাথমিক অৱস্থাত জানিব পৰা গৈছে যে খগেন মুণ্ডাই কিশোৰীগৰাকীক ফুচুলাই মাতি নি ধৰ্ষণ কৰিছিল আৰু নিজে বাচিবৰ কাৰণে কিশোৰীগৰাকীক হত্যা কৰি এটা প্ৰত্যন্ত অঞ্চল যিটো দুৰ্গম অঞ্চলত মানুহৰ আজা কম সেই অঞ্চলত মৃতদেহ পেলাই দিছিল আৰু পৰৱৰ্তী সময়ত খগেন মুণ্ডাই সাধাৰণ লোকৰ দৰে অহা যোৱা কৰিছিল বা সাধাৰণভাৱে তেওঁ চলা ফুৰা কৰি আছিল যাতে কাৰো সন্দেহ নহয় এনেধৰণৰ ঘটনা তেওঁ পূৰ্বেও কৰিছিল বহু অপৰাধজনিত ঘটনাৰ সৈতে জড়িত আছিল খগেন মুণ্ডা ওৰফে প্ৰীতম আৰু সেই প্ৰীতম ওৰফে খগেন মুণ্ডাক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দেওবাৰে নিশা আৰক্ষীৰ সন্মুখত সৰল স্বীকাৰোক্তি হয় ময়ে কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিলোঁ আৰু হত্যা কৰি পেলাই দিছিলোঁ বুলি খগেন মুণ্ডাই ইতিমধ্যেই আৰক্ষীৰ আগত স্বীকাৰ কৰিছে ইফালে খগেন মুণ্ডাৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে উদ্ধাৰ কৰিছে কিশোৰীগৰাকীৰ মৃতদেহ পৰিয়ালৰ লোকত হাহাকাৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈছে কিয়নো বৃহস্পতিবাৰৰ পৰা কিশোৰীগৰাকী সন্ধানহীন হৈ আহিছিল আৰু বহু খবৰ কৰাৰ পিছতো কিশোৰীগৰাকীৰ কোনো ধৰণৰ সন্ধান লাভ কৰা নাছিল কুৰুৱাবাহী চহলা বোকাখাতৰ এটা প্ৰত্যন্ত অঞ্চল
এটা ভিতৰুৱা অঞ্চল বুলি ক'লে ভুল কোৱা নহ'ব। এই অঞ্চলটোকে আচলতে বাছি লৈছিল এই অসৎ কাৰ্য চৰিতাৰ্থ কৰাৰ বাবে। বহু পূৰ্বৰ পৰাই কিশোৰীগৰাকীৰ প্ৰতি লক্ষ্য ৰাখিছিল খগেন মুণ্ডা ওৰফে প্ৰীতমে। প্ৰায়ে কিশোৰীগৰাকীক বিভিন্ন সময়ত অসুবিধাও দিছিল বুলি জানিব পৰা গৈছে। কিন্তু পৰৱৰ্তী সময়ত তেওঁ যি ঘটনা সংঘটিত কৰিলে খগেন মুণ্ডা ওৰফে প্ৰীতমে, সেয়া আচলতে অতি দুৰ্ভাগ্যজনক ঘটনা আৰু পৰিয়ালৰ বাবে ই আচলতে এটা শোকৰ খবৰ যে যিগৰাকী কিশোৰী নিরুদ্দেগ হয়েছিল সেই কিশোরীগুলাকে জীবিত অবস্থাত উদ্ধার করব নগল আর সেই কিশোরীগুলাকে মৃত অবস্থাতে পরিয়ালের লোকে ঘুরাই পালে। ইয়াক লৈ এতিয়া বোকাখাটত চাঞ্চল্যর সৃষ্টি হয়েছে। এতিয়াও আরক্ষীর জিম্মাতে আছে ধর্ষণকারী তথা হত্যাকারী খগেন মুণ্ডা আর প্রীতম। আরক্ষীর তদন্ত অব্যাহত আছে, শীঘ্রে হয়তো কারাগারের আলহী হব এই ধর্ষণকারী তথা হত্যাকারী খগেন মুণ্ডা ওরফে প্রীতম।